নমস্কার প্রথম সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ ৰাজ্যত কৰোনাৰ ভাইৰাছৰ ভয়াবহ ৰূপ ধাৰণ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা দ্রুত গতি বৃদ্ধি পাবলৈ ধৰিছে 19754 গৰাকী লৈ বৃদ্ধি পাইছে বুধবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1088 গৰাকী লোক ইয়াৰে গুৱাহাটীতে 649 গৰাকী কৰোনাত আক্ৰান্ত হৈছে এতিয়া মহানগৰীত এনেধৰণে দ্রুত গতিতে গণসংক্রমণ বৃদ্ধি পাইছে মহানগৰীত এই পৰ্যন্ত 8337 গৰাকী কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 48 গৰাকী কৰোনা আক্ৰান্ত মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ পঠিছে 12888 গৰাকী এতিয়া চিকিৎসাধীন হৈ আছে 6815 গৰাকী অৰ্থাৎ চিকিৎসাধীন অৱস্থাত আছে 6815 গৰাকী অৰ্থাৎ একে চিন্তনীয় বিষয় হৈ পৰিছে উদ্বেগজনক বিষয় হৈ পৰিছে লকডাউন চলি আছে গণসংক্ৰমণ কিদৰে হ'ব পাৰিছে নে পূৰ্বতে হয়তো আক্ৰান্ত হৈছে এনেধৰণৰ বহু কথা এতিয়া আহি পৰিছে হয়তোবা লক্ষণে দেখা দিয়া নাছিল তেনেধৰণৰ বহু কথা আহি পৰিছে কিন্তু এই মুহূৰ্তত আমি জনা সবাতোকৈ ডাঙৰ খবৰটো হৈছে যে ৰাজ্যত এতিয়া কৰোনা ভাইৰাছে ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা 19754 লৈ বৃদ্ধি পাইছে বুধবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1088 গৰাকী লোক আৰু ইয়াৰে 649 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত গণসংক্ৰমণ হৈছে মহানগৰীত এই পৰ্যন্ত 8377 গৰাকী কৰোনাত আক্ৰান্ত হৈছে আৰু এই পৰ্যন্ত 48 গৰাকী আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 12888 গৰাকী আৰু চিকিৎসাধীন হৈ আছে 6815 গৰাকী ফলে জৰহাটত অনিৰ্দিষ্ট কাললৈ লকডাউন বৃদ্ধি কৰা হৈছে আজি পুৱা 7 বজাৰ পৰা সমগ্ৰ জৰহাটত লকডাউন আৰম্ভ কৰা হৈছে পাইকাৰী আৰু খুচুৰা গেলামাল দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি শাক-পাচলি ফলমূলৰ হোম ডেলিভাৰী ব্যৱস্থা ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস আৰু লগতে পানী পৰৱৰ্তী জাননী জাৰি নকৰালৈকে জৰহাটত সম্পূৰ্ণ লকডাউন পুনৰ জনাইছো জৰহাটত অনিৰ্দিষ্ট কাললৈ লকডাউন বৃদ্ধি কৰা হৈছে পুৱা 7 বজাৰ পৰা সমগ্ৰ জৰহাটত লকডাউন আৰম্ভ কৰা হৈছে পাইকাৰী আৰু খুচুৰা গেলামাল দোকান খোলাত অনুমতি পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে পাইকাৰী গেলামালৰ দোকান খুলিব পাৰিব দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে শাক-পাচলি ফলমূলৰ হোম ডেলিভাৰী ব্যৱস্থা কৰা হৈছে ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস আৰু পানী পৰৱৰ্তী জাননী জাৰি নকৰালৈকে জৰহাটত সম্পূৰ্ণ লকডাউন ৰাজ্যত দ্বিতীয় গৰাকী কৰোনা আক্ৰান্ত চিকিৎসকৰ মৃত্যু মৃত চিকিৎসক গৰাকী তিনিচুকীয়াৰ ডাক্তৰ পি কে শৰ্মা দুদিন পূৰ্বে এম চি এইচত ভৰ্তি কৰোৱা হৈছিল শৰ্মাক জটিল ৰোগত আক্ৰান্ত হৈ আছিল চিকিৎসকগৰাকী পুনৰ জনাইছো দ্বিতীয় গৰাকী চিকিৎসকৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত চিকিৎসক গৰাকী তিনিচুকীয়াৰ ডাক্তৰ পি কে শৰ্মা দুদিন পূৰ্বে এম চি এইচত ভৰ্তি কৰোৱা হৈছিল পি কে শৰ্মাক আৰু পি কে শৰ্মা জটিল ৰোগতো আক্ৰান্ত হৈ আছিল অৰ্থাৎ চিকিৎসকগৰাকী জটিল ৰোগত আক্ৰান্ত হৈ আছিল কিন্তু দেহত যিহেতু কভিড নাইণ্টিন পজিটিভ পোৱা গৈছে গতিকে কৰোনাত আক্ৰান্ত হৈ দ্বিতীয়গৰাকী চিকিৎসকৰ মৃত্যু হৈছে খবৰৰ মাজলৈ আহিছো কৃষ্ণাৰ পাইকানত আৰক্ষী দ্ৰুবিতৰ গুলীয়াগুলীৰ ঘটনা এখন ৱাগনাৰ আৰু দুখন বাইকেৰে আহিছিল দ্ৰুবিতৰ দলটো আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিছিল আৰক্ষীয়ে গুলী চালনা কৰি দলটো পলায়ন প্ৰত্যুত্তৰত আৰক্ষীয়েও গুলী চালনা কৰে ঘটনাস্থলীৰ পৰা পলাবলৈ সক্ষম হয় দ্ৰুবিতৰ দলটো জালনত সৰবৰাহেৰে জড়িত আছিল দলটো আৰক্ষী জব্দ কৰিবলৈ সক্ষম হয় দুখন বাইকসহ 3 লাখ টকাৰ জাল নোট পুনৰ জনাইছো কৃষ্ণাৰ পাইকানত আৰক্ষী আৰু দ্ৰুবিতৰ মাজত গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে এখন ৱেগেনাৰ আৰু দুখন বাইকেৰে আহিছিল দ্ৰুবিতৰ দলটো আৰক্ষীয়ে ৰবলৈ নিৰ্দেশ দিছিল কিন্তু আৰক্ষীলৈ গুলী চালনা কৰি দলটোৱে পলায়ন কৰে আৰু প্ৰত্যুত্তৰত আৰক্ষীয়েও গুলী চালনা কৰে ঘটনাস্থলীৰ পৰা পলাবলৈ সক্ষম হয় দ্ৰুবিতৰ দলটো জালনত সৰবৰাহেৰে জড়িত আছিল দলটো আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে দুখন বাইকসহ 3 লাখ টকাৰ জাল সূত্ৰ পম খেদি আজি কৃষ্ণাই আৰু আগিয়াৰ অচিসকলে এটা ইয়াত নাকা চেকিং কৰিলে নাকা চেকিং আৰু চাউচ অপাৰেশ্যন কৰিলে পাইকান এৰিয়াত ফেক কাৰেঞ্চি কোনোবা সৰবৰাহ কৰি আছে বুলি খবৰ পোৱা গৈছিলে চেকিঙৰ কৰি থকা সময়ত বাইকত দুজন মানুহ আহিছিলে সেইটো পইণ্টত আৰু তেওঁলোকে পুলিচ পাতি দেখালে গ'লে পলায়ন কৰে এতিয়া পুলিচে তেওঁলোকক চেছ কৰে চেছ কৰাৰ সময়ত তেওঁলোকৰ ছাইডৰ পৰা
গুলি ফুটা আওয়াজটো শুনার কারণে আমার পুলিশ টিমও সেলফ প্রটেকশনের কারণে ফায়ারিং কেবারাউন্ড ফায়ারিং করে ফায়ারিংয়ের ফলত কোনো আঘাত হওয়া নাই কারো আর এই মানুষজন এতালেক পাওয়া যাওয়া নাই আমি সার্চ করে আছো তেওঁলোকক আমি অতিক্রিয় করিম সফলতা বলে কব পারি কৃষ্ণা পাইকানত আরক্ষী আর দুর্বৃত্তর মাজে যে গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে সেয়া ইতিমধ্যে আমি জানাইছো যে এখন ওয়াগেনের বাহন আর দুখন বাইকে দুর্বৃত্তর দলটি আসছিল আরক্ষী রবলে নির্দেশ দিয়েছিল কিন্তু আরক্ষী গুলি চালনা করে পলায়ন করেছিল প্রত্যুত্তরত আরক্ষীও গুলি চালনা করেছিল ঘটনাস্থলীর পর দুর্বৃত্তর দলটি পলাবলে সক্ষম হয়েছে যদিও যখন বাইক আছে বাই দুখন জব্দ করবলে সক্ষম হয়েছে আর জাল নোট যেহেতু আমি কোথায় যে জাল নোট সরবরাহর সহ জড়িত আছে গতি আরক্ষীয় জব্দ করবলে সক্ষম হয়েছে 3 লাখ টাকার এই জাল নোট খিনি রবলে দিছিল এক আমি জানাই গেছো যে আরক্ষী এক সফলতা বলে কব পারি আমি এই মুহূর্তে সংযুক্ত হয়েছো আমার সাংবাদিক অরূপ নাথ সঙ্গে অরূপ আমি ঘটনা সবিস্তারে ইতিমধ্যে জানাইছো আপনার হাতত আর কি খবর আছে আর লগতে আরক্ষীরও কিছু পরিমাণে এক সফলতা বলেও কব পারি এই ক্ষেত্রে কালি যে দুর্বৃত্ত আসলে জালনাথ দলটো আসলে সেই দলটো আসলে কেইবাটাও বিভক্ত আসলে সেইটো খবর আমি শেহতীয়াকৈ লাভ কৰিছো আর আমি জানিব পৰা মতে গোৱালপাৰাৰ আগে পৰা আগে আরক্ষীয়ে আসলে এই দলটোৰ পিছা কৰিছিল আর পিছা কৰি আহি তেখেতসকলে যেহেতু প্রায় 4টা ভাগত বিভক্ত হৈছিলে এই দলটো প্রথমে এখন ইউন গাড়ীত আহিছিলে তাৰপিছত ইউন গাড়ীৰ পৰা এখন ওয়াগনৰ গাড়ী সলাইছিলে আর তাৰপিছত তেখেতসকলে বাইকেৰে পাইকাৰৰ পৰা যি টুৰা অভিমুখী পথ সেই পথৰে গৈ আছিলে আর তাৰপিছতে কৃষ্ণাৰ অঞ্চলত খবৰ কৰি আচলতে এই দলটোক ৰখাবৰ কাৰণে পাইকান টুৰাৰ পৰা পাইকানৰ যিটো মেঘালয় সংযোগী যিটো পথ সেই পথটোত নাকা চিকিং লগাইছিলে তাত আছিলে এডিশ্যনেল এছ পি অমিতাভ বসুমতাৰ নেতৃত্বত তাতে এটা নাকা চিকিং বহিছিলে আর সেই নাকা চিকিঙত যেতিয়া দুজন বাইক আৰু সেইফালে গৈ আছিলে তাহাঁতক ৰখিবৰ কাৰণে নিৰ্দেশ দিছিলে কিন্তু নৰখি তেখেতসকলে ওলটাই আৰক্ষীলৈ ফাইৰিং কৰা বুলি ইতিমধ্যে আৰক্ষী অধিকাৰীয়ে আমাক জানিবলৈ দিছে আৰু তাৰ প্ৰত্যুত্তৰত আৰক্ষীয়ে যেতিয়া গুলীচালনা কৰিছিলে তেতিয়া ওচৰতে থকা হাবিলৈ তেখেত এই দুৰ্বৃত্ত দলটো পলাই গৈছিলে আৰু বাইকখন যিহেতু তাতে এৰি থৈ গৈছিল আৰু সেই বাইকত 3 লাখ জালনত বাইক আৰু কেইবাখনো বাহন আৰক্ষীয়ে জব্দ কৰিছে আৰু সেই দলটোৰ বিৰুদ্ধে এতিয়া অভিযান চলি আছে বুলি আমি জানিব পাৰিছো কিন্তু এইখিনিতে ভাল খবৰ ক'ব লাগিব নবীৰুল হক বুলি এজন এই দুৰ্বৃত্ত দলৰে এজন লোকক কৃষ্ণা তুলতুলিপাৰাৰ পৰা যোৱাকালি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সেই লোকজনৰ স্বীকাৰোক্তিৰ ভিত্তিত এতিয়া আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে নিশ্চয়কৈ আজি বা অহাকালি ভিতৰত বাকী সদস্যৰ হয়তো আৰক্ষীয়ে আপত কৰা হ'ব পাৰে হয় ধন্যবাদ জানাইছো অরূপ আর অরূপে ইতিমধ্যে আমার সবিস্তারে জানাইছে আরক্ষীয়ে কেনে ধরনের নাকাচাকি বহার সময়তে এই ঘটনাটো সংঘটিত হয়েছে আরক্ষীলেও গুলি চলাইছিল আরক্ষীও গুলি চলায় কিন্তু গুলি চালনা করার পাছতো ধরবলে সক্ষম নহল যদিও যেহেতু দুটা ভাগত ভাগ করে এই জালনোট সরবরাহকারী আগবাড়িছিল দুখন বাইক ইতিমধ্যে জব্দ করা হয়েছে আর 3 লাখ জালনোট জব্দ করা হয়েছে গোৱালপাৰাৰ টিপলাইট অঘটন সংঘটিত হৈছে বাঢ়নী পানীয়ে উটুৱাই নিলে এজন যুৱকক বানত উটি গ'ল অপূৰ্ব দাস নামৰ যুৱকজন টিপলাই হাৰাপাৰা পি ডব্লিউ ডি পথৰ ওপৰত অঘটন সংঘটিত হৈছে পি ডব্লিউ ডি অৰ্থাৎ গড়কাপ্তানী পথৰ ওপৰেৰে পানী বাঢ়নী পানী বাগৰি যায় আৰু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই উটি যোৱা যুৱকজন পুনৰ এবাৰ জনাইছো যে গোৱালপাৰা টিপলাইট এক অঘটন সংঘটিত হৈছে বাঢ়নী পানীয়ে উটুৱাই নিছে এজন যুৱকক বানত উটি গ'ল অপূৰ্ব দাস নামৰ যুৱকজন টিপলাই হাৰাপাৰা পি ডব্লিউ ডি পথৰ ওপৰতে অঘটনটো সংঘটিত হৈছে গড়কাপ্তানী পথৰ ওপৰেৰে পানী বাঢ়িছিল আৰু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই উটি যোৱা যুৱকজন যে ৰাজ্য বিভিন্ন প্ৰান্তত এতিয়া মানে সংহাৰী ৰূপ ধাৰণ কৰিছে তাৰ মাজত কিছু পৰিমাণে জলস্তৰ হ্ৰাস পাইছে বুলি জানিব পৰা গৈছে কিন্তু তাৰ পূৰ্বে কেইবাটাও দুৰ্ঘটনা ইতিমধ্যে সংঘটিত হৈছে সেই ঘটনাসমূহো আমি জনাই গৈছোঁ যে উটি যোৱাৰ কেইবাজনো যুৱক উটি যোৱাৰ দৃশ্য আমি দেখুৱাই গৈছোঁ তাৰ মাজতে এই অঘটনটো সংঘটিত হৈছে আমি পুনৰ কৈছোঁ যে গোৱালপাৰা টিপলাইত এই ঘটনা সংঘটিত হৈছে বাঢ়নী পানীয়ে উটুৱাই নিছে এজন যুৱকক আৰু যুৱকজনৰ নাম হৈছে অপূৰ্ব দাস টিপলাই হাৰাপাৰা গড়কাপ্তানী পথৰ ওপৰত এই অঘটনটো সংঘটিত হৈছে গড়কাপ্তানী পথৰ ওপৰেৰে বাঢ়নী পানী বাগৰিছে আৰু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই উটি যোৱা যুৱকজন ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দক্ষিণ কামৰূপতো বানে তাণ্ডৱ চলাইছে পলাশবাৰীত 7টা ৱাৰ্ড এতিয়া বানৰ কবলত মথাউৰিত আশ্ৰয় লৈ আছে বহু বানাক্ৰান্তই 4 দিন ধৰি আশ্ৰয় শিবিৰত ভোকে পিয়াহে দিন কটাইছে শিশুৰ পৰা বৃদ্ধলৈকে ইমানৰ পিছতো চৰকাৰ তথা জিলা প্ৰশাসনৰ পৰা লাভ কৰা নাই কোনো ধৰণৰ সাহাৰ্য খবৰ ল'বৰ সময় নাই পলাশবাৰী বিধায়কৰ
আমি পুনৰ এবাৰ জনাইছো যে যেহেতু জনপ্ৰতিনিধিৰ ওপৰত ৰাইজে খুব প্ৰকাশ কৰিছে আৰু বিভিন্ন ঠাইৰ পৰা এইসমূহ খবৰ আহি পৰিছে কিন্তু কোনো ধৰণে খবৰ লবলৈ নোযোৱাৰ বহুখিনি অভিযোগ ইতিমধ্যে বানাক্ৰান্ত ৰাইজে দিছে আৰু তাৰ ভিতৰত বহুকেইটা অভিযোগ আছে হয়তো খাদ্য নাটনি হৈছে আৰু গতিকে এই ক্ষেত্ৰতো কোনো সহায় নোপোৱাৰ কথাও ইতিমধ্যে বহু বানাক্ৰান্ত ৰাইজে অভিযোগ উত্থাপন কৰিছে তাৰ মাজতে যিহেতু আমি জনাই কৈছো যে চৰকাৰ প্ৰশাসনে কোনো ধৰণৰ সাহায্য প্ৰদান নাই কৰা পলাশবাৰীত পলাশবাৰী বিধায়কগৰাকীয়েও আনকি খবৰ লবলৈ যোৱা নাই বুলি ইতিমধ্যে স্থানীয় লোকে অৰ্থাৎ বানাক্ৰান্ত ৰাইজে অভিযোগ উত্থাপন কৰিছে আগবঢ়াইছো আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ এক প্ৰতিবেদন ৰাজ্যৰ বিভিন্ন অঞ্চল এতিয়া বানৰ কবলত আৰু মই বৰ্তমান উপস্থিত আছো পলাশবাৰীত পলাশবাৰীৰ প্ৰায় সাতটাকৈ ৱাৰ্ড এতিয়া বানৰ কবলত আৰু পলাশবাৰীৰ বানাক্ৰান্তই মাথোৱাৰীত সজাই তুলিছে অস্থায়ীভাৱে শিবিৰ আৰু কেমেৰাছন হিতেছে দেখাব কিদৰে এওঁলোকে মাথোৱাৰীৰ ওপৰতে শিবিৰ সাজি ইয়াতে বসবাস কৰি আছে আৰু এইটো হ'ল পলাশবাৰীৰ ব্ৰহ্মপুত্ৰৰ মাথোৱাৰী আৰু মাথোৱাৰীত এই বানাক্ৰান্তসকলে শিবিৰ পাতি লৈছে আৰু শিবিৰ পাতি ইয়াতে বাস কৰিছে যিহেতু পলাশবাৰী সাতটাকৈ ৱাৰ্ড প্ৰায় 500 পৰিয়াল বানৰ কবলত পৰি আছে আৰু মই পোনে পোনে যাব বিচাৰিম বানাক্ৰান্তৰ যি শিবিৰ আছে শিবিৰ আশ্ৰয় শিবিৰৰ ভিতৰলৈ যাব বিচাৰিম আৰু জানিম তেওঁলোকৰ পৰা মনৰ কথা তেওঁলোকে কেনেকুৱা কি সমস্যাত ভুগিছে কোনটো ৱাৰ্ডত থাকে পলাশবাৰীৰ সাত নম্বৰ ৱাৰ্ডত থাকোঁ সাত নম্বৰ ৱাৰ্ডৰ পৰা আজি আমি সোমবাৰলৈ আমি ইয়াতে আছোঁ শিবিৰ পাতি ফেলে যে কোনো আমি তাৰমানে চৰকাৰৰ পৰা একো পোৱা নাই নাইতো না আমি এনেকৈ পিয়ৰ পানীখিনিও পোৱা নাই এই কিনি আনি খাইছোঁ বা ক'ৰবাত দূৰৰ পৰা দমকলৰ পৰা আনি ফেলে খাইছোঁ পৰিয়ালটোৱে আৰু শিশু এটা আছে তাত চৰকাৰৰ বুলি পানী একটপ নাই বা এক পেকেট বিস্কুট নাই এনে অনাহাৰৰ দৰে আমি সোমবাৰৰ পৰা মংগলবাৰীয়ে আমি অলপ ভাত খাইছোঁ সোমবাৰৰ পৰা আমাৰ দিন ৰাতি একো নাই নহ'লে তাৰমানে কি যিখিনি আছে আমি হাতে কচে আনি কিনে আমি সেনেকৈ আৰু গোটেই পৰিয়ালটো তাৰমানে খাই লৈ ফেলে এনেকৈ আমি পৰি আছোঁ নহ'লে আমি কৰো পেৰি একো আমি সুবিধা বা একো বস্তু পায় বা কিবা আগদাই বা নাই নাই চৰকাৰৰ পৰা এজন মানুহে আমাক চাবা নাই সাহায্য দিবলৈ কোনোবা আহিছিল নেকি নাই কোনো অহা নাই আজিকালি কালি আমাৰ নাই নুনগিল্লি চিনবা নাই এনেকুৱা হৈছে আমাৰ অৱস্থা এতিয়া কোনো এটা মানুহ আমাক ব্যৱস্থা লোৱা নাই কিমান দিনৰ পৰা আছে ইয়াতে আপুনি ইয়াতে আমি আজি সাতদিনে হ'ল আহিবা সাতদিন মানে তিনিদিন একদম হেৰি কৰি আছোঁ সাতদিনৰ দিনা আমি এইগিলা বান্ধি থৈ গৈছোঁ পাৰিব আৰু ঘৰত থাকোঁ তাৰপিছত যেতিয়া কৰ্মানে উঠি গ'ল মানি তেনেদৰে থাকিব নোৱাৰা হ'লোঁ তেতিয়া আহি পেলাই ইয়াতে আছোঁ আহি নহ'লেতো আৰু একোৱে হোৱা নাই কাৰণ চব হেৰি ওলাব নালাগে ঘৰতকৈ আহি পেলাই তল গ'ল আৰু বস্তু মাটিৰে ঘৰ সেনেকৈয়ে পৰি আছে তেতিয়া যাই পেলাই এতিয়া অলপমান ভাল কৰি থৈ আহিলোঁ আহি পেলাই আৰু তেতিয়া কেইটামান খাই পেলাই বহি আছোঁ এতিয়ালৈকে কোনো ধৰণৰ সুবিধা পোৱা নাই এওঁলোকে আৰু এই বানাক্ৰান্ত লোকসকলৰ কাৰণে ইয়াতে বুজ লোৱাৰ কাৰণে উপস্থিত হোৱা নাই বিধায়ক তথা জনপ্ৰতিনিধি আৰু এওঁলোকে খাদ্যৰ সংকটত ভুগিছে আৰু ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই খবৰ ইতিমধ্যে আমি জনাই গৈছোঁ প্ৰতি মুহূৰ্তৰ খবৰ আমি জনাই গৈছোঁ ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 19,754লৈ বৃদ্ধি পাইছে বুধবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 1,088গৰাকী লোক আৰু ইয়াৰে গুৱাহাটীত 649গৰাকী কৰোণাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত এতিয়া গণ সংক্ৰমণ বৃদ্ধি পাইছে মহানগৰীত এই পৰ্যন্ত 8,377গৰাকী কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 48গৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 12,888গৰাকী চিকিৎসাধীন হৈ আছে 6,815গৰাকী যিহেতু দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে গতিকে এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে বিশেষকৈ চিকিৎসাৰ ক্ষেত্ৰতো আমি জনাই গৈছোঁ যে প্লাজমা থেৰাপি ব্যৱহাৰ কৰা হৈছে আৰু সেই ক্ষেত্ৰত সফলতাও লাভ কৰা দেখিবলৈ পোৱা গৈছে অধিক খবৰ আমাক জনাব আমাৰ সাংবাদিক গুঞ্জন কলিতা আমাৰ সৈতে আছে গুঞ্জন দ্ৰুতগতিত বৃদ্ধি পাইছে গতিকে আমি যদি গুৱাহাটী মহানগৰীৰ কথা কওঁ দেখিবলৈ পোৱা গৈছিল প্ৰথম লকডাউনৰ পাছত কিছু পৰিমাণে হ্ৰাস পাইছিল এটা সাময়িক সকাহ বুলি ক'ব পাৰি কিন্তু এতিয়া যদি আমি চাওঁ তেতিয়াহ'লে কিন্তু প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে গুঞ্জন হয় পাপৰে আৰু বিগত দুটা দিনৰ কালি আৰু পৰহিৰ যদি আপুনি ডাটা চায় তেতিয়াহ'লে এই ডাটাই অধিক চিন্তা সকলোৰে মনত কৰিছে কাৰণ কালিৰ দিনটোত আছিলে 649গৰাকী কৰোণা আক্ৰান্ত গুৱাহাটী মহানগৰীত কেৱল আৰু 14 জুলাইৰ দিনাখন আছিলে 627গৰাকী কিন্তু তাৰ আগত 13 জুলাইত আছিলে 513গৰাকী 12 জুলাইত আছিলে 400গৰাকী 11 জুলাইত আছিলে 410গৰাকী এনেধৰণে 400 300 আদিৰ মাজত যেতিয়া আছিলে
তেতিয়া এটা চিন্তা হৈছিল যে লকডাউনৰ ফলত লাহে লাহে কৰোনাৰ গ্ৰাফডাল নিম্নমুখী হবলৈ আৰম্ভ কৰিছে নেকি বা কৰোনা আক্ৰান্তৰ সংখ্যা হ্ৰাস পাবলৈ আৰম্ভ কৰিছে নেকি কিন্তু শেষৰ এই দুটা দিনত যি আহিল তথ্য সেই তথ্য সকলোৰে উদ্বেগ বৃদ্ধি কৰাটো স্বাভাৱিক আৰু আমি লকডাউনৰ আৰম্ভণিৰ পৰা 29 জুনত যিহেতু লকডাউন প্ৰদান কৰা হৈছিল সেইদিনাখনৰ পৰা যদি আমি পুনৰ এবাৰ যদি আপুনি ইতিমধ্যে মুঠ কিমান কেইগৰাকী আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত সেই সবিশেষ ক'লে আজি 17 দিনত লকডাউনে ভৰি দিলে আৰু এই দ্বিতীয় পৰ্যায়ৰ লকডাউনটোত কিছু কিছু ক্ষেত্ৰত সীমিত কৰি দিয়া হ'ল ই কমাৰ্চৰ ক্ষেত্ৰত কিছু কিছু ক্ষেত্ৰত ইয়াত আজ্ঞা দিয়া হৈছে যাতে তেওঁলোকে তেওঁলোকৰ কাম কৰিব পাৰে কিন্তু 29 জুনৰ পৰা 15 জুলাইলৈকে যদি আপুনি চাই মাজতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও কৈছিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো কৈছিল যে কৰোনা আক্ৰান্তৰ সংখ্যা কম হ'ব লাহে লাহে হ্ৰাস হ'ব কিন্তু তেনে হোৱা পৰিলক্ষিত হোৱা নাই লকডাউনৰ মূল উদ্দেশ্য আছিল যে যিসমূহ কৰোনা আক্ৰান্ত হৈছে তেওঁলোকক যাতে চিনাক্ত কৰি তেওঁ আন আন লোকক সংক্ৰমিত হোৱাৰ পৰা যাতে ৰক্ষা কৰিব পাৰে সেয়া আছিল উদ্দেশ্য কিন্তু যি হাৰত কৰোনা আক্ৰান্তৰ সংখ্যা এতিয়াও বৃদ্ধি পাই আছে সেয়াই কিন্তু সকলোৰে চিন্তা বৃদ্ধি কৰিছে আৰু গণসংক্ৰমণৰ প্ৰসংগটো যিহেতু বাৰে বাৰে উল্লেখ কৰি থকা হৈছে গুজন আপুনি যদি চাই যিহেতু লকডাউনৰ সময়ছোৱাত কিন্তু ৰাইজে মানিছেও এইটোও নহয় যে নাই মনা কাৰণ দেখিবলৈ পোৱা গৈছিলে যে পূৰ্বতে যিহেতু একাংশ লোকে নামানে কিন্তু এইবেলি কিছু পৰিমাণে গুৱাহাটীবাসী সতৰ্ক হৈছে সজাগ হৈছে বহু সংখ্যক লোক কিন্তু ৰাজপথত ঘূৰি ফুৰা দেখিবলৈ পোৱা নাই গতিকে এনেকুৱা হ'ব পাৰে নেকি যে আক্ৰান্ত যিটো কথা মন্ত্ৰীগৰাকীয়ে জনাইছিলে যে কিমান লোক আক্ৰান্ত হৈছে সেয়া জানিবৰ বাবে লকডাউন ঠিক তেনেধৰণে এটা পৰিস্থিতিলৈ গৈ আছে নেকি চাওক এতিয়া নতুন নতুন কেছ পাব কৰোনা আক্ৰান্ত পাব সেই কৰোনা আক্ৰান্তসকলৰ সংস্পৰ্শত অহা আন তেনে বহু লোক পাব আৰু তেওঁলোকো কৰোনা আক্ৰান্তৰ তালিকাতে তেওঁলোকৰ নামো অন্তৰ্ভুক্ত হ'ব কিন্তু এটা সময়ত যি সময়ত দেশত আন এটা বিষয়েও চৰ্চা চলিছে যে যিসমূহৰ কোনো লক্ষণ নাই তেওঁলোকক ৰোগী বুলিব নোৱাৰি বুলি এটা চিন্তা চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে আনকি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালেও News18ৰ আগতে এটা তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে এটা ইণ্টাৰভিউত যে যিসকলৰ কোনো লক্ষণ নাই যি তেওঁলোকে কোনো কাৰণত হস্পিটেললৈকে যাব নালাগে চিকিৎসালয়ত যাব নালাগে তেওঁলোকে নিজৰ ঘৰতে ট্ৰিটমেণ্ট কৰিব পাৰে আৰু ইতিমধ্যে ICMRয়েও সেই একেখিনি কথাকে কৈছিল কিন্তু অসমৰ ক্ষেত্ৰত যেতিয়া এই বিষয়ে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সোধা গৈছিল যে ঘৰত থাকি ট্ৰিটমেণ্ট কৰিব পাৰিবনে নাই তেতিয়া তেওঁ কৈছিল যে লিখিত প্ৰতিশ্ৰুতি দিব লাগিব লিখি দিব লাগিব বা ওচৰ চুবুৰীয়াৰ কোনো আপত্তি নাই বুলি লিখি দিব লাগিব তেতিয়াহে এই ব্যৱস্থাটো সম্ভৱ হ'ব গতিকে যি ধৰণে আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে একে সময়তে কিন্তু পাপৰি আমি মন কৰিব লাগিব যে সুস্থ হৈ উঠা লোকৰ সংখ্যাও কম নহয় কাৰণ এই মুহূৰ্তলৈকে কেৱল আক্ৰান্ত হৈ আছে 6,815গৰাকীহে কৰোনাত আক্ৰান্ত হৈ আছে মুঠ আক্ৰান্তৰ সংখ্যাটো চালে কিছু ভয় লাগি যায় যে 20,000ৰ দিশে অতিক্ৰম কৰিব নেকি 20,000 অতিক্ৰম কৰিব নেকি কিন্তু যেতিয়া আপুনি সুস্থ হৈ থকা লোকৰ তালিকাখন চাব তেতিয়াই 6,815গৰাকী কাৰণ যিসমূহ আক্ৰান্ত হৈছে তেওঁলোক সুস্থ হৈ উঠিছে আৰু মই গুৱাহাটীৰ লকডাউনৰ প্ৰসংগ যদি কওঁ বৰ্তমান মই ABC পইণ্টত আছোঁ আৰু ABC পইণ্টত দেখিছে যে আৰক্ষীয়ে ইয়াত চেকিং আৰম্ভ কৰিছে আমি যদি কালিৰ দিনটোৰ কথা কওঁ 15 তাৰিখে আৰক্ষীয়ে যিসমূহে লকডাউন উলংঘা কৰিছিল তাৰ ভিতৰত 2চকীয়া বাহন 58খন 2চকীয়া বাহন জব্দ কৰিছে আৰু 4চকীয়া বাহন 4খন জব্দ কৰিছে আৰু 62জনক মুঠ আটক কৰিছে আৰু ফাইন সংগ্ৰহ কৰিছে যেনেধৰণে যি প্ৰটকলেৰে আগবাঢ়িব লাগিছিল ঠিক তেনেধৰণে আগবাঢ়িছে আৰু ঠিক তেনেধৰণে জব্দ কৰা হৈছে বা জৰিমনাৰ কথাও যিহেতু পূৰ্বতেও কোৱা হৈছিল জৰিমনা ভৰা হৈছে প্ৰসংগ লকডাউনৰ যদি কওঁ গুঞ্জন তেতিয়াহ'লে লকডাউন যদি আমি চাওঁ তেতিয়াহ'লে কিছু পৰিমাণে কিন্তু এইবেলি সফল হোৱা দেখিবলৈ পোৱা গৈছে আমি পুনৰ কৈছোঁ যে ৰাইজ সতৰ্ক হৈছে সজাগ হৈছে গতিকে ওলোৱা দেখিবলৈ পোৱা নাই কিন্তু গুঞ্জন পুনৰ এবাৰ আমি সেই প্ৰসংগলৈ আহোঁ ইতিমধ্যে আমি জনাই গৈছোঁ যে ৰোগী আছে যিহেতু আৰোগ্য হৈছে যথেষ্ট সংখ্যক লোক আৰোগ্য হৈছে ইয়াত লক্ষণ সলাইছে অসমত কৰোনা ভাইৰাছে লক্ষণো সলাইছে ইয়াত আনকি এছিম্পটমেটিক লোকৰ মৃত্যুও হৈছে বয়সৰ যিটো কথা কোৱা হৈছিল গুঞ্জন যে 10 বছৰৰ তলৰ শিশু ঘৰত থাকিব সাৱধান হৈ থাকিব বা 60 বছৰৰ ওপৰৰ লোক আপোনালোক ঘৰতে থাকিব সাৱধান হৈ থাকিব মাজৰখিনিৰ ইমান বহু বিশেষ এটা চিন্তাৰ কাৰণ নাছিলে যে কোৱা হৈছিলে তেওঁলোক সুস্থ হৈ উঠিব কিন্তু কম বয়সৰ লোকৰো মৃত্যু হৈছে গতিকে যিটো পৰিৱেশ বৰ্তমান অসমত সৃষ্টি হৈছে অলপ পৰিমাণে হ'লেও কিন্তু উদ্বেগজনক এক পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ মাজতো কিন্তু প্লাজমা থেৰাপিও সফল হৈছে গুঞ্জন সকলো সামৰি আপোনাৰ পৰা জানিব বিচাৰিম
চাওক পাপৰি কৰোণা ভাইৰাছটো হৈছে এনে এবিধ ৰোগ যিটো ৰোগৰ আজিলৈকে আপুনি সঠিকভাৱে ক'ব নোৱাৰিব যে ভেকচিন ওলাইছে বা ঔষধ ওলাইছে। আজি এই সমগ্ৰ প্ৰক্ৰিয়াসমূহ, এটা ৰোগ আহিলে বা এটা ভাইৰাছ আহিলে তাৰ যিসমূহ গৱেষণা পদ্ধতি থাকে তাক বহুত সময় লাগে। আজিলৈকে এইচ আই ভি এইডছৰে আপুনি গৱেষণা চলি আছে, তাৰ কোনো ঔষধ এতিয়ালৈকে উলিয়াব পৰা নাই বা সেই সম্পৰ্কে চৰ্চা চলি আছে। গতিকে ক'ভিডৰ কেতিয়া ভেকচিন ওলাব, কেতিয়া ঔষধ ওলাব সেয়া সঠিকভাৱে ক'ব পৰা নাযায়। লকডাউন দিয়াৰ পৰা এটাই আহ্বান চৰকাৰ প্ৰশাসন ব্যক্তি বিশেষে কৰি আছিলে যে প্ৰতিগৰাকী ব্যক্তিয়ে সামাজিক দূৰত্ব মাস্ক পৰিধান কৰিব লাগে। লকডাউনৰ অৰ্থ যে লকডাউনৰ সময়ত বাহিৰত ওলাব নালাগে অকাৰণে। আৰু এইবাৰ গুৱাহাটী মহানগৰীত যিটো বিশেষ লকডাউন দিয়া গৈছে 29 জুনৰ পৰা, এই লকডাউনটো কিন্তু পূৰ্বৰ লকডাউনৰ তুলনাত কিছু পৃথক আমি দেখিবলৈ পাইছোঁ। কাৰণ ইয়াত কিছু কিছু ক্ষেত্ৰত মানুহ ওলাই অহা, আমি সেই পূৰ্বৰ হাৰত যেনেধৰণে লকডাউন ভংগ কৰি একাংশ ওলাই আহিছিল বা একাংশ আটক হৈছিল, গ্ৰেপ্তাৰ হৈছিল, আইন উলংঘা কৰিছিল, তেনে কিন্তু এইবাৰ কিছু কম, পূৰ্বৰ তুলনাত কিছু কম হোৱা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ প্ৰতিগৰাকী ব্যক্তি সচেতন হৈছে, সজাগ হৈছে। কিন্তু এই যি লকডাউন চলি আছে, লকডাউন চলি থকাৰ মাজতে এটা বিষয়েও চৰ্চা চলিছে যে লকডাউনে শেষ উপায় হ'ব নোৱাৰে। কাৰণ লকডাউনৰ ফলত যথেষ্ট লোকৰ আৰ্থিক সমস্যা হৈছে, ব্যৱসায় বাণিজ্য সকলো ধ্বংস হৈ গৈছে। গতিকে লকডাউন ইয়াৰ পিছত এই যি হাৰত সংখ্যা বাঢ়ি আছে কৰোণা আক্ৰান্তৰ, ইয়াৰ পিছতো আকৌ লকডাউন এক্সটেণ্ড কৰা হ'ব নেকি, সেয়া কিন্তু এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। লকডাউন সম্প্ৰসাৰিত পুনৰ হ'ব নেকি, সেয়াও এক ডাঙৰ প্ৰশ্ন। কাৰণ লকডাউন যদি নাথাকে তেতিয়াহ'লে কিন্তু গণ সংক্ৰমণ আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা থাকিব, বা যেনেধৰণে এটা শিথিলতা বৰ্তমান চৰকাৰে কৰি আছে সেই শিথিলতাৰ মাজেৰে চলিব নেকি, এনেধৰণৰ বহু প্ৰশ্ন এতিয়া ৰাইজৰ মনত আছে। কাৰণ যিহেতু আৰ্থিকভাৱেও যথেষ্টখিনি সমস্যাৰ সৃষ্টি হৈছে, যিসকল ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকৰ বাবেও সমস্যা আহি পৰিছে। গতিকে সমস্যা বহুত আছে, কিন্তু তাৰ মাজতে যিহেতু কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সংখ্যাও বৃদ্ধি পাইছে, গতিকে নিশ্চিতভাৱে এয়া এক বৃহৎ প্ৰত্যাহ্বান বুলি ক'ব পাৰি। ধন্যবাদ জনাইছো গুঞ্জন। উভতি আহিছো খন্তেক বিৰতিৰ পাছত। বাতৰি আৰম্ভণিতে আমি জনাইছিলো যে যোৰহাটত অনিৰ্দিষ্টকাললৈ লকডাউন বৃদ্ধি কৰা হৈছে। আজি পুৱা 7 বজাৰ পৰা সমগ্ৰ যোৰহাটত লকডাউন আৰম্ভ হৈছে। পাইকাৰী আৰু খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে। পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান, আৰু দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে। শাক পাচলি, ফল মূল, হোম ডেলিভাৰী ব্যৱস্থা, ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস পানী। পৰৱৰ্তী জাননী জাৰি নকৰাকৈ যোৰহাটত নকৰালৈকে যোৰহাটত সম্পূৰ্ণ লকডাউন চলি থাকিব। যোৰহাটত অনিৰ্দিষ্ট লকডাউন অনিৰ্দিষ্টকাললৈ বৃদ্ধি কৰা হৈছে, যিহেতু কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সংখ্যা যোৰহাটত বৃদ্ধি পাইছে, কালি সন্ধিয়াৰ ভাগতো যথেষ্ট বৃদ্ধি পাইছে। যাৰ ফলত এনেধৰণৰ প্ৰশাসনে এক ব্যৱস্থা গ্ৰহণ কৰিছে। পুৱা 7 বজাৰ পৰা সমগ্ৰ যোৰহাটত লকডাউন আৰম্ভ কৰা হৈছে। পাইকাৰী আৰু খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে। পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান, আৰু দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে। আৰু বাকী শাক পাচলি, ফল মূল, পানী এইসমূহ ঘৰে ঘৰে দিয়াৰ ব্যৱস্থা কৰা হৈছে, অৰ্থাৎ হোম ডেলিভাৰীৰ কথা কোৱা হৈছে। কাৰণ যোৰহাটতো উদ্বেগজনকভাৱে বৃদ্ধি পাইছে এতিয়া কভিড-19 পজিটিভৰ সংখ্যা, অৰ্থাৎ কৰোণা ভাইৰাছৰ সংখ্যা বা উদ্বেগজনকভাৱে যোৰহাটতো বৃদ্ধি পাইছে, আৰু যাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে প্ৰশাসনৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমাৰ সৈতে গৌতম আছে, গৌতমৰ পৰা আমি আৰু অধিক খবৰ লাভ কৰিম। গৌতম, যিহেতু প্ৰতি মুহূৰ্তত বুলিয়ে ক'ব পাৰি বৃদ্ধি পাবলৈ ধৰিছে, যোৰহাটতো একে এটা পৰিৱেশে দেখা দিছে, যোৰহাটতো বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সংখ্যা, আৰু যাৰ পৰিপ্ৰেক্ষিতত লকডাউন অনিৰ্দিষ্টকাললৈ দিয়া হৈছে। আমি আপোনাৰ পৰা আৰু অধিক জানিম, যিখিনি ব্যৱস্থা কৰা হৈছে, ক'ৰবাত শিথিলতাৰ কথা কোৱা হৈছে, গতিকে সকলোখিনি সামৰি আপোনাৰ পৰা জানিব বিচাৰিম গৌতম। হয় পাপৰি, ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে যোৰহাটত 9 জুলাইৰ পৰা 15 জুলাইলৈকে যি লকডাউন ঘোষণা কৰা হৈছিলে, আৰু তাৰ পৰিপ্ৰেক্ষিততে বিগত কেইদিন অৰ্থাৎ 6 দিন ধৰিয়ে সম্পূৰ্ণ লকডাউন আছিলে যোৰহাটৰ নগৰ অঞ্চলত কেৱল। কিন্তু তাৰ বিপৰীতে যেতিয়া দেখা গৈছে যে বিগত সময়ছোৱাত অৰ্থাৎ 15 তাৰিখলৈকে যোৰহাটত 513 গৰাকী লোকৰ শৰীৰত
কৰোনা ভাইৰাছৰ সংক্ৰমণ দেখা পোৱা গৈছে, কোভিড 19 সংক্ৰমণ দেখা পোৱা গৈছে আৰু ইয়াৰ ভিতৰত বৰ্তমান 262 গৰাকী লোক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে। গতিকে সেই কথালৈ লক্ষ্য ৰাখি যিটো দেখা গৈছে যে বিগত সপ্তাহটোত অৰ্থাৎ লকডাউন হৈ থকা সময়ছোৱাটো যোৰহাটত প্ৰতিদিনে বৃহৎ সংখ্যক লোকৰ শৰীৰত এই সংক্ৰমণ দেখা পোৱা গৈছিলে। মই যদি উল্লেখ কৰিবলৈ যাওঁ যে 14 জুলাই তাৰিখে 41 জন লোকৰ শৰীৰত যাৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাছিলে, কোনো ভ্ৰমণ বৃত্তান্ত নাছিলে, তেনেলোকৰ শৰীৰত এই ইয়াৰ সংক্ৰমণ পোৱা গৈছে আৰু এই লোকসকলৰ 26 গৰাকীয়ে হৈছে যোৰহাট নগৰ অঞ্চলৰ। ঠিক সেইদৰে 15 জুলাই তাৰিখে অৰ্থাৎ কালি 70 জন এনে লোকৰ শৰীৰত সংক্ৰমণ পোৱা গৈছে যাৰ ভিতৰত 50 গৰাকী লোকে হৈছে যোৰহাট নগৰ অঞ্চলৰ। গতিকে প্ৰতিদিনে ইমান বৃহৎ সংখ্যক লোকৰ শৰীৰত যিহেতু সংক্ৰমণ লাভ কৰা হৈছে তাৰ প্ৰতি দৃষ্টি ৰাখি যোৰহাট জিলা প্ৰশাসনে এই লকডাউন যি পৌৰ এলেকাত আছিলে সেয়া অনিৰ্দিষ্টকাললৈকে বৃদ্ধি কৰিছে, অৰ্থাৎ পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব। আৰু এইবাৰ কেৱল পৌৰ এলেকাই নহয়, ইয়াৰ লগত যোৰহাট নগৰখনক গাতে লাগি থকা যিসমূহ উপনগৰীয় অঞ্চল আছে সেই উপনগৰীয় অঞ্চলবিলাকো ইয়াত সন্নিৱিষ্ট কৰা হৈছে, অৰ্থাৎ লকডাউনৰ পৰিসৰ সেই নগৰীয় অঞ্চলসমূহলৈও বৃদ্ধি কৰা হৈছে। অৰ্থাৎ যোৰহাটৰ চিনামৰা যি তিনিআলি আছে, চিনামৰা তিনিআলি পৰ্যন্ত লকডাউন এতিয়া পৰা অব্যাহত থাকিব। চিনামৰা তিনিআলি, ঠিক সেইদৰে কেন্দুগুৰি যি বাইপাছ, অজন্তা হলৰ যি বাইপাছ আৰু যোৰহাট এটি ৰোডৰ পৰা বাইপাছৰ সংযোগে যিসমূহ পথ অৰ্থাৎ মালোৱালি, সৰ্বাইবন্ধা পৰা আৰম্ভ কৰি বৰিগাঁৱৰ পৰা বৰিগাঁওকে ধৰি ইত্যাদি যিসমূহ পথ আছে সেই পথসমূহ গৈ বাইপাছৰ সংযোগ হৈছেগৈ। সেই বাইপাছ সংযোগী চাৰিআলিসমূহ পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব। আমি যদি চাওঁ যে পশ্চিম দিশে যোৰহাটৰ ৰৰৈয়া চাৰিআলি পৰ্যন্ত লকডাউন অব্যাহত থাকিব আৰু বিশেষকৈ এটা অতি গুৰুত্বপূৰ্ণ পথ সেইটো হৈছে যে এটি ৰোডৰ পৰা 1 নং সোণাৰী গাঁও হৈ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিলৈ যোৱা যিটো পথ, সেই পথ হৈ লিচুবাৰী হৈ সদৰলৈ যোৱা যিটো পথ, সেই পথটোতো লকডাউন অব্যাহত থাকিব বুলি এই নিৰ্দেশনাটোত দিয়া হৈছে। আৰু তাৰ লগতে যোৰহাটৰ গড়মূৰৰ যি যোৰহাট ইঞ্জিনিয়াৰিং কলেজ আছে সেই ইঞ্জিনিয়াৰিং কলেজৰ JEC তিনিআলি পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব, JEC গেট পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব। আৰু এনেদৰেই যিসমূহ চাব আৰ্বান অঞ্চল আছে সেই অঞ্চলসমূহলৈও এইবাৰ এই লকডাউনৰ পৰিসৰ বৃদ্ধি কৰা হৈছে। আৰু তাৰ মাজতে পাপৰি যে যিসমূহ গেলামাল দোকান আছে সেই গেলামাল দোকানসমূহ 12টা বজাৰ পৰা দুপৰীয়া 12 বজাৰ পৰা 6 বজালৈকে খোলাৰ বাবে অনুমতি প্ৰদান কৰা হৈছে। আৰু তাৰ লগতে যিসমূহ পাইকাৰী বিক্ৰী প্ৰতিষ্ঠান সেই বিক্ৰী প্ৰতিষ্ঠানসমূহ পুৱাৰ ভাগৰ পৰা অৰ্থাৎ 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খোলা অনুমতি প্ৰদান কৰা হৈছে। আৰু যিহেতু যোৰহাটৰ পৰাই নগালেণ্ড, শিৱসাগৰ, চৰাইদেউকে ধৰি দাঁতিকাষৰীয়া কেইবাখনো জিলালৈ ইয়াৰ পৰাই খাদ্য সামগ্ৰী সৰবৰাহ কৰা হয়, গতিকে যোৰহাট নগৰখনত যদি লকডাউন হৈ যায় তেনেহ'লে সেই জিলাসমূহত প্ৰভাৱ পৰে, সেই অঞ্চলসমূহত প্ৰভাৱ পৰে। তাৰ বাবে পাইকাৰী বিক্ৰী প্ৰতিষ্ঠানসমূহ খোলা অনুমতি দিয়া হৈছে। আমি দেখুৱাইছোঁ যে মোৰ সমীপতে আছে বতৰ কিছু প্ৰতিকূলভাৱে আমাৰ কিছু অসুবিধা হৈছে পাপৰি, যে সমীপতে থকা যি মাৰৱাৰী ঠাকুৰবাৰী মাৰৱাৰীপতি অঞ্চল তাত আমি দেখুৱাইছোঁ যে এই মুহূৰ্তত এই পাইকাৰী বিক্ৰী প্ৰতিষ্ঠানসমূহ খোলা আছে আৰু তাত পূৰ্বৰ দৰে কিছু ভিৰ আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ, যদিও তাত আৰক্ষী মোতায়েন কৰা হৈছে। আৰক্ষীয়ে চোকা দৃষ্টি ৰাখিছে যাতে যি সামাজিক দূৰত্ব অটুট ৰাখক বা যি মাস্ক পৰিধান কৰা যিসমূহ নিয়ম সেই নিয়মসমূহ যাতে মানি চলা হয়, কিয়নো অতি ভয়াৱহভাৱে বৃদ্ধি পাইছে যোৰহাটত আৰু বিভিন্ন অঞ্চলত আমাৰ চিনাকি বহু লোক বৰ্তমান এখন আপুনি যিহেতু কৈছে যে সকলো ধৰণৰ প্ৰটকল মানি, সকলো নিয়ম নীতি নিৰ্দেশনা মানি চলিব লাগিব, তাৰ মাজত বাহন চলাচল কৰি আছে বা তেওঁলোকে কিমান দূৰ নীতি নিৰ্দেশনা মানি চলিছে, ৰাইজৰ মাজত সেই সজাগতা কিমান দূৰ বৃদ্ধি পাইছে, কাৰণ বাৰম্বাৰ কৈ থকা হৈছে বিশেষকৈ গুৱাহাটী মহানগৰীত যি ধৰণে সংক্ৰমিত হ'বলৈ আৰম্ভ কৰিছে, গতিকে সেয়া এক চিন্তনীয় বিষয় হৈ পৰিছে। সেয়া তেনেকুৱা ধৰণৰ পৰিৱেশ এটা যাতে যোৰহাটক নহওক, গতিকে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। এতিয়া কথা হৈছে যে কিমান দূৰ মানিব ৰাইজে, কিমান দূৰ মানিছে, আপোনাৰ দৃষ্টিত কি পৰিছে, আমি সেয়া জানিব বিচাৰিম। হয় বাপুৰি, আমি দেখিবলৈ পাইছোঁ বিগত সময়ছোৱাত, অৰ্থাৎ আমি যদি লক্ষ্য কৰোঁ যে 7 জুলাই পৰ্যন্ত অসমত বিগত সময়ছোৱাৰ পৰা যেতিয়াৰ পৰা প্ৰাদুৰ্ভাৱ আৰম্ভ হৈছিলে কোভিড-19ৰ তেতিয়াৰ পৰা মাত্ৰ 14 জন লোকৰ মৃত্যু হৈছিলে, কিন্তু 7 জুলাইৰ পৰা 14 জুলাইৰ ভিতৰত এই মৃত্যুৰ সংখ্যা 30 জনলৈকে বৃদ্ধি পাইছে। অৰ্থাৎ এই সময়ছোৱাত এসপ্তাহত 30 জন লোকৰ মৃত্যু হৈছে আৰু বৰ্তমান সংখ্যা হৈছেগৈ 44 জন। গতিকে এই যেতিয়া আমি দেখিবলৈ 24 ঘণ্টাত 3 জন লোকৰ মৃত্যু হৈছে, 24 ঘণ্টাত 4 জন লোকৰ মৃত্যু হৈছে, এনে যেতিয়া খবৰবোৰ ওলাবলৈ ধৰিছে তেতিয়া ৰাইজ বহু পৰিমাণে শংকিত হৈছে। যোৰহাটতে এজন যুৱ ব্যৱসায়ী যেতিয়া মৃত্যু হ'ল আৰু তেওঁৰ মৃত্যুৰ কাৰণ চিকিৎসকে যেতিয়া জনাব নোৱাৰিলে আৰু তেওঁ কোভিড-19ৰ আক্ৰান্তৰ মৃত্যু হোৱা বুলি যেতিয়া চিকিৎসকে জনাইছিলে, প্ৰশাসনে জনাইছিলে, তাৰপিছৰ পৰা সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছৰ পৰা ৰাইজ অতিকৈ ভীতিগ্ৰস্ত হ'বলৈ ধৰিছে। কিন্তু তাৰ পিছতো যিসকল লোকে টিভি চায়, সংবাদ মাধ্যম দৈনিক পঢ়ে,
সেই সকল লোকৰ মাজলৈ এই বাৰ্তাসমূহ গৈছে। কিন্তু তাৰ বিপৰীতে আমি দেখুৱাইছোঁ যিসকল ঠেলাওলা আছে বা যিসকল মতিয়া আছে, যিসকলে ট্ৰাকৰ পৰা সামগ্ৰী সৰবৰাহ কৰে, তেওঁলোকে হয়তো কেতিয়াও টিভি নাচায় বা তেওঁলোকে বাতৰি কাকচ নপঢ়ে বা তেওঁলোকৰ মাজলৈ এই খবৰবোৰ এতিয়াও যোৱা নাই। আৰু তাৰ পৰিণতিৰ দৃশ্য পাপৰি আপুনি দেখিবলৈ পাইছে যে সেই অঞ্চলত অৰ্থাৎ মোৰ পৰা কিছু দূৰত আমি যি দেখুৱাইছোঁ যে যোৰহাটৰ যি পাইকাৰী ব্যৱসায়ী অঞ্চল, সেই ব্যৱসায়ী অঞ্চলসমূহত এনেধৰণৰ পৰিস্থিতি আমি দেখিবলৈ পাই আছোঁ। আৰু ইয়াতো যদি পুনৰ ৰেণ্ডম টেষ্ট কৰে তেনেহ'লে হয়তো এই অঞ্চলসমূহৰ পৰা পুনৰ ডিব্ৰুগড়তো কিন্তু এগৰাকী ৰিক্সাৱালাৰ দেহত এনেধৰণে ওলাইছিলে। গতিকে আপুনি ঠিকেই কৈছে যে যদি ৰেণ্ডম টেষ্ট কৰা হয় তেতিয়াহ'লে এওঁলোকৰ মাজৰ কোনোবা এজনৰ ওলাব। কাৰণ যিটো পৰিৱেশ আপুনি এই মুহূৰ্তত আমাক দেখুৱাইছে এয়া লকডাউনৰ পৰিৱেশ নহয়। এনেধৰণে যিহেতু পাইকাৰী দোকান, গেলামালৰ দোকান বা খুচুৰাৰ গেলামালৰ দোকান খোলাৰ কথা কৈছে, হয়তো সেইবাবে এই ব্যস্ততা হ'ব পাৰে, কাৰণ সামগ্ৰী অনা নিয়া কৰিব লাগিব। আৰু এটা কথা, মই শেষ প্ৰশ্ন এটা গৌতম, যিহেতু হোম ডেলিভাৰী প্ৰসংগ আহি পৰিছে, গতিকে যোৰহাটত সেয়া কিমান দূৰ সম্ভৱ হ'ব? পানী দিয়াৰ কথা কৈছে, ফল মূল দিয়াৰ কথা কৈছে, শাক পাচলি দিয়াৰ কথা কৈছে গৌতম। হয় পাপৰি, ইয়াৰ পূৰ্বে যেতিয়া লকডাউন ওৱান, লকডাউন টুকে ধৰি সমগ্ৰ দেশত যেতিয়া লকডাউন বলবৎ হৈ আছিলে, অতি সুচাৰুৰূপে যোৰহাট জিলা প্ৰশাসনে ব্যৱস্থা কৰিছিলে, বহু ভেণ্ডৰ নিযুক্তি দিয়া হৈছিলে আৰু সেই ভেণ্ডৰসমূহৰ জৰিয়তে তেওঁলোকক নিৰ্দিষ্ট কৰি দিয়া অঞ্চলসমূহত হোম ডেলিভাৰী ব্যৱস্থা আছিলে। কিন্তু শেহতীয়াকৈ যি নিৰ্দেশনা ওলাইছে তাত কিন্তু কেৱল লিখা আছে সেই নিৰ্দেশনাটোত যে শাক পাচলি, ফল মূল, মাছ মাংস আৰু পেকেজ ড্ৰিংকিং ৱাটাৰ হোম ডেলিভাৰী কৰিব পাৰিব। কিন্তু সেই ব্যৱস্থা কেনেধৰণে কৰা হ'ব বা কোনে কৰিব সেই নিৰ্দেশনাটোৰ উল্লেখ নাই। হয়তো আজি দুপৰীয়া ভাগলৈ যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা সেই সন্দৰ্ভত কোনো বিস্তৃত নিৰ্দেশনা ওলোৱাৰ সম্ভাৱনা আছে। কিন্তু পাপৰি, আমি পুনৰ দেখুৱাইছোঁ যে মই এই দৃশ্য পুনৰ দেখুৱাব বিচাৰিছোঁ যে তাতে আৰক্ষী লোকসকল মোতায়েন হৈ আছে আৰু যোৰহাটৰ বহুকেইগৰাকী আৰক্ষীৰ শৰীৰত এই কৰোণা ভাইৰাছৰ উপস্থিতি, কভিড-19 সংক্ৰমণ লাভ কৰা হৈছে। ঠিক সেইদৰে যিসকল আমি দেখুৱাইছোঁ যে ট্ৰেফিকৰ যিসকল লোক, সেই ট্ৰেফিকৰ লোকসকল প্ৰায়ে এনেধৰণৰ কৰ্তব্যত নিয়োজিত হৈ থাকে। তেনেধৰণৰ 4-5 লোকৰ শৰীৰত বিগত দুদিনত আমি দেখিবলৈ পাইছোঁ কভিড-19 সংক্ৰমণ দেখা পোৱা গৈছে। আৰু এনে পৰিস্থিতিত যিসকল লোকে কৰ্তব্য সমাপন কৰে তেওঁলোকো, তেওঁলোক নিজেও সংক্ৰমিত হোৱাৰ পূৰ্ণ সম্ভাৱনা থাকে। মই যদি পুনৰ কেমেৰা কিছু জুম কৰিব পাৰোঁ, আমি দেখুৱাইছোঁ যে সেই অঞ্চলত অৰ্থাৎ যোৰহাট নগৰৰ মাজমজিয়া মাৰৈপতি অঞ্চলত য'ত পুৱাৰ 7 পৰা দুপৰীয়া 12 যিসমূহ গেলামালৰ দোকানৰ যিসমূহ পাইকাৰী বিক্ৰী প্ৰতিষ্ঠান সেইসমূহ খুলিবলৈ অনুমতি দিয়া হৈছে আৰু তাত এনেধৰণে ব্যাপক আমি ভিৰ দেখিবলৈ পাইছোঁ পাপৰি। আৰু কিয়নো কোনো যেন মানি নচলে আৰু এইসকল লোকক আমি দুখো দিব নোৱাৰোঁ, কাৰণ তেওঁলোকে হয়তো সংবাদ মাধ্যমৰ লগত নপঢ়ে বা সেই বিষয়ে তেওঁলোক ভালদৰে জ্ঞাত নহয় এই কৰোণা ভাইৰাছ কি বা জীৱন জীৱিকাৰ প্ৰশ্ন আহি পৰে। গতিকে কৰ্ম কৰিব লাগিব, এনেধৰণৰ বহু কথা আহি পৰে যাৰ বাবে এই যিটো দৃশ্য আমি দেখিবলৈ পাইছোঁ। কিন্তু কথা হ'ল গৌতম যে এইখিনি সময়ত প্ৰশাসন পুনৰ এবাৰ যেন কিছু পৰিমাণে কঠোৰ হোৱাটো প্ৰয়োজন, কাৰণ যিহেতু দোকানসমূহ খুলিব গতিকে এনেধৰণৰ ভিৰ হ'বই। এইখিনি সময়ত নিৰ্দিষ্ট প্ৰটকলৰ মাজেৰে চলাটো যেন খুবেই প্ৰয়োজনীয়। ধন্যবাদ জনাইছোঁ গৌতম। এই মুহূৰ্তত যোৰহাটৰ লকডাউনৰ পৰিৱেশ আমি দেখুৱালোঁ আৰু যোৰহাটত কেনেধৰণৰ নীতি নিৰ্দেশনাৰ মাজেৰে লকডাউন দিয়া হৈছে বা অনিৰ্দিষ্টকাললৈ যিহেতু লকডাউন চলি থাকিব সেই সন্দৰ্ভত আমাক জনালে আমাৰ সাংবাদিক গৌতম বৰাই। ধন্যবাদ গৌতম।